Hello everyone and welcome to the official channel of Hello 24/7 Northeast আৰু আজি আপোনালোকৰ মাজত এটা সমো ভিডিও লৈ আহিছো SSC CGL এক্সামিনেশন 2023 ৰ যোনটো পৰীক্ষা হেতুৰ ইংৰাজী সাবজেক্টৰ বাবে যোনটো সাবজেক্ট মই আপোনালোকক Hello 24/7 Northeast ৰ জৰিয়তে পঢ়াই আছো সেই সাবজেক্টৰ বেষ্ট স্ট্ৰ্যাটেজি বৰ্তমান কি হ'ব কেনেকৈ আপোনালোকে আগবাঢ়িব লাগে ইংৰাজী প্ৰিপাৰেচনৰ কাৰণে SSC CGL পৰীক্ষাৰ বাবে সেইখিনিৰ বিষয়ে অলপমান তথ্য আৰু সেইখিনিৰ বিষয়ে অলপমান ডিসকাশন কৰিবলৈ আপোনালোকৰ মাজত এই ভিডিওটোৰ মাধ্যমেৰে আহিছো সো প্ৰথমতে লেটস টেক আ লুক এট SSC CGL or আমাৰ সিলেবাসত আছে নকি সো টিয়াৰ 1 পৰীক্ষা যোনটো হ'ব SSC CGL or তাৰে ইংৰাজীৰ পাঠ্যক্ৰমত সিলেবাসত এইগিটা টপিক আছে আমি চাই লও হক প্ৰথমতে আছে idioms and phrases তাৰ পিছতে আছে one word substitutions তাৰ পিছত আমি পাও sentence correction error spotting তাৰ মানে আপোনালোকে সেন্টেন্সত থকা কিবা ভুল ডিটেক্ট কৰিব লাগিব fill in the blanks ত যিকোনো ধৰণৰ fill in the blanks দিৰ পৰা adjectives adverbs prepositions tenses right spelling correction to all of vocabulary related বুলিও কব পাৰে আৰু লগতে আপোনাৰ নিজৰ স্পেলিংৰ যোনটো স্কিল আছে যে যিখিনি নলেজ আছে আপোনাৰ শব্দবিলাকৰ মাজত চাৰিটা যদি অপচনছ আছে কোনটো শব্দৰ স্পেলিংটো ভুল হৈ আছে হেতু ডিটেক্ট কৰিব পাৰে না হেতু কাৰেক্ট কৰিব পাৰে না তেনেকুৱা কোৱেশ্চনছবোৰ ৰিডিং কম্প্ৰিহেনশন প্যাসেজ বেসড কোৱেশ্চনছবোৰ synonyms antonyms আপোনালোকৰ বিপৰীতাৰ্থক শব্দ আৰু সমাৰ্থক শব্দৰ কোৱেশ্চনছবোৰ এক্টিভ প্যাসিভ ট্ৰান্সফৰমেশন অফ সেন্টেন্সৰ এক্টিভ ভয়েসৰ পৰা প্যাসিভ ভয়েসলৈ বা vice versa sentence rearrangement যেটো অলপ টাইম কনজিউমিং হ'ব পাৰে কিন্তু অলপমান যদি আপুনি টেকনিক্স কেলা জানে তেহলে টাইমটো বাচি যায় sentence improvement কেনেকৈ sentence এটা যেনেকৈ প্ৰেজেন্ট কৰিব আছে তাতকৈ বেটাৰ অপচনছৰ পৰা সিলেক্ট কৰি বেটাৰ sentence এটা কেনেকৈ ফ্ৰেজ কৰিব পাৰি আৰু ক্লোজ টেষ্টটো fill in the blanks হয় কেৱল এটা লাইন দিয়া নাথাকে অকল এটা প্যাসেজ হিচাপে দিব আৰু এট লিষ্ট পাঁচটা আপোনালোকৰ তাতে fill in the blanks থাকিব সেই প্যাসেজটো যোনকিটা আপুনি কনটেক্সটৰ বেসিছত ফিল আপ কৰিব লাগিব সো দিস আর দ্য টপিকস ঠিক আছে এই 12টা টপিকৰ ভিতৰতে আপোনালোকৰ কোৱেশ্চনছবোৰ আহিব এতিয়া কথাটো হ'ল প্ৰিপাৰেচনৰ কাৰণে আমি বেষ্ট কেনেকৈ আগবাঢ়ো তাৰ লগতে মই এবাৰ সিলেবাসটো টিয়াৰ 1 টো পাতিলো টিয়াৰ 2 সিলেবাসটো এবাৰ চাইলো তাৰ পিছত কও যে আমি প্ৰিপাৰেচনটো কেনে কৰিম কাৰণ টিয়াৰ 1 এ হওক বা টিয়াৰ 2 এ হওক আমাৰ প্ৰিপাৰেচনৰ যোনটো মূল স্ট্ৰ্যাটেজি হ'ব হেতু একেই থাকিব সো সেকশন 2 অফ মডিউল 1 অফ সেকশন 2 যোনটো পেপাৰ 1 হ'ব তাৰ মানে ইংলিশ ল্যাঙ্গুৱেজ এণ্ড কম্প্ৰিহেনশন টিয়াৰ 2 ৰ কাৰণে তাৰে টপিকস কেটা চাই লও vocabulary ভিতৰত টপিকস আহিব vocabulary কিছুমান সাব টপিকসও থাকিব মই হেকেটা কৈ দি আছো আপোনালোকক ইয়াতে একলগে চাই লম আমি English grammar topics obviously English grammar topics থাকিব so vocabulary English grammar বুলি যেকিটা দিছে হেকিটা আপোনালোকে বাদেই দিয়ক এইকিটা আপোনালোকৰ এনেও ইয়াতকৈ আৰু স্পেসিফিক কে আমি কমে এইকিটা বস্তু sentence structure to বেসিছত কোৱেশ্চনছ আহিব পাৰে spot the error detection ৰ কোৱেশ্চনছ এইকিটা fill in the blanks যোনটো আমি tier 1 টো পাইছো synonyms antonyms আৰু homonyms মানে হৈছে pronunciationত একে শুনিবলে একে শব্দকেইটা কিন্তু লিখোতে আৰু অৰ্থটো মিনিংটো সেন্টেন্সটো ওয়ার্ডটো বেলেগ হয় দিস আর homonyms ঠিক আছে সো antonyms ৰ কোৱেশ্চন আহিব antonyms synonyms homonyms এই গুটেবোৰ কোৱেশ্চনছ আহিব spelling correct spelling আৰু detecting misspelled words এইবিলাকৰ কোৱেশ্চনছ idioms and phrases যোনটো বস্তু আমাৰ tier 1 ত দিয়া নাই হেতু tier 2 দিয়াতে আছে idioms and phrases vocabulary পাৰ্ট হৈ যায় এটো one word substitution again vocabulary topic improvement of sentences sentence improvement বুলি যোনটো আছে tier 1 ত active and passive voice ঠিক আছে একিটা ট্ৰান্সফৰমেশন অফ কোৱেশ্চনছ আৰু ইয়াতেও থাকিব tier 2 conversion from direct to indirect ঠিক আছে direct to indirect তাৰ মানে আপোনাৰ narrationৰ বুলি যোনটো বস্তু ইয়াতে reported speech or questions থাকিব অলৰাইট যোনটো tier 1 ত নাছিলে shuffling of sentence parts তাৰ মানে jumbled sentence দিয়া থাকিব আৰু আপুনি rearrange কৰিব লাগিব sentence ঠিক আছে rearrangement of sentences হয় এটা shuffling of sentences in a passage তাৰ মানে এটো para jumbles এটা sentence এটা phrase jumble হৈ থাকিব paraphrases বুলি কব আৰু এটা para jumbles থাকিব ঠিক আছে sentence jumble এটা আৰু paragraph jumble এটা close passage তাৰ মানে close test হয়টো আৰু comprehension passage যোনটো reading comprehension বুলি দিয়া আছে so to test comprehension 3 or more paragraphs will be given and questions will be based on those at least one paragraph should be a simple one based on a book or a story and other two paragraphs should be on a current affairs based on report or an editorial so মন ৰাখিব এটা আপোনাৰ প্যাৰাগ্ৰাফ এটা আপোনাৰ কম্প্ৰিহেনশন প্যাসেজ টিয়াৰ 2 ত কিতাপৰ কিবা এটা ষ্টৰী এনেকডট জাতীয় আহিব আৰু দুটা বাকি যোন কিটা প্যাৰাগ্ৰাফ থাকিব হেকিটা আপোনাৰ কারেন্ট এফেয়ার্স বেসড বা কিবা আৰ্টিকেল বা ৰিপৰ্ট বা এডিটোৰিয়েল বেসড কোৱেশ্চন এটা পৰা তেনেকুৱা ধৰণৰ প্যাসেজ দুটা আহিব নাও লেটস টক এবাউট সিলেবাস কেটা চালো আমি দুইটা টিয়াৰৰে এতিয়া আমি চাও হক যে কেনেকৈ আমি প্ৰিপাৰেচনটো আগবঢ়াম এই দুইটা টিয়াৰৰ বাবে আমাৰ এটা uniform strategy কি থাকিব এই গুটেগিটা টপিকসৰ বাবে for english দুইটা টিয়াৰৰ বাবে আমাৰ এটা uniform strategy কি হ'ব now the uniform strategy that I would recommend is তিনটা ভাগত ভগাই লওক গুটে বস্তুটো vocabulary grammar
আৰু comprehension ঠিক আছে এই তিনটা ভাগত ভগাই লওক আপোনাৰ গুটে বস্তুখিনি now vocabulary যিটা টপিকস আছে say for example synonyms antonyms right synonym antonyms or topics বোৰ এইবোৰ তাৰপিছত idioms and phrases INP right idioms and phrases one word substitutions right এই গুটেবোৰ এটা ভাগত ভগাই লওক vocabulary এই গুটেবিলাক টপিকস আপুনি তেনেকে ভগাই লওক নিজৰ মাজতে যে এইগিটা আমাৰ vocabulary topics ঠিক আছে now এইগিটা হৈ যোৱাৰ পিছত now let's come to grammar grammar ভিতৰত আপোনালোকে চাওক grammar যেনেকে আপোনাৰ বিভিন্ন টপিক আছে right you have sentence rearrangement right sentence rearrangement or questions আছে and then আপোনাৰ sentence rearrangement আছে then active and passive voice আছে so voice বুলি লিখিছো বাৰু এটো voice or topics or sentences আছে right direct indirect speech voice speech এইবিলাক টপিকস আছে etc etc right so এই গুটেবোৰ টপিকস grammar under আছে আৰু comprehension ভিতৰত আপোনাৰ close test right close test অলপ grammar to আহি যায় comprehension to আহি যায় close test আছে and then you have the two types of articles right book based হয়নে book based আৰু current affairs based current affairs বা বেলেগ আপোনাৰ যিমান articles blogs জাতীয় যিমান তেওঁলোকে ক'লে তেনেকা based now এই গুটে গিটাৰ ভিতৰত আপোনালোকৰ সবতকে ইম্পৰ্টেন্ট কোনটো হ'ব তেনেকুৱা একো বস্তু নাই গুটে গিটা ইম্পৰ্টেন্ট হয় কিন্তু এটা বস্তু দি চাবলৈ যোৱা হয় গ্ৰামাৰ টো আপোনাৰ কম্প্ৰিহেনশন টো এপ্লাই হৈ যায় সো গ্ৰামাৰ টো এটা এনেকা বস্তু যোনটা তিনটাৰ ভিতৰত এট লিষ্ট দুটাত এপ্লাই হৈ যায় কম্প্ৰিহেনশন টো গ্ৰামাৰ অলপ এপ্লিকেবল হৈ যায় ক্লোজ টেষ্ট পাতি বস্তু যেতিয়া আহিব আৰু হেকাৰণে ক্লোজ টেষ্ট টো এক ধৰণে গ্ৰামাৰ টো পৰে কম্প্ৰিহেনশন টো পৰে ঠিক আছে সো মই কৈছো গ্ৰামাৰ টো এট লিষ্ট আপোনাৰ দুটা জায়গাত কামত আহিব কম্প্ৰিহেনশনৰ আপুনি যেতিয়া কিবা প্যাসেজ পঢ়িব কাৰেক্টলি ইনফৰ কৰিবলৈ ইনফৰমেশন লবলৈ গ্ৰামাৰ দৰকাৰ হৈ যায় সো গ্ৰামাৰত আমি অলপ ফোকাস ৰাখিব লাগিব গ্ৰামাৰৰ যিখিনি আমাৰ ফাউন্ডেশনাল যিখিনি আমাৰ ৰুলস আছে ফাউন্ডেশনাল গ্ৰামাৰ ৰুলস এইখিনি আপোনালোকে প্ৰথম নিশ্চয় ডেফিনেটলি কভাৰ কৰিবই লাগিব ফাউন্ডেশনাল গ্ৰামাৰ ৰুলস ইউ হ্যাভ টু টেক আ লুক এট ঠিক আছে আৰু আপোনালোকে এইখিনিত অলপমান নিজৰ ওপৰত এটা কনফিডেন্স আহিব লাগিব যে ফাউন্ডেশনাল গ্ৰামাৰ ৰুলস যিখিনি আছে এইখিনি আমি জানো এইখিনি ক্লিয়াৰ হৈ গৈছে আমাৰ এইখিনি ক্লিয়াৰ কৰি থব লাগিব ফাউন্ডেশনাল গ্ৰামাৰ ৰুলস যিখিনি আছে subject verb agreement adjectives adverbs or rules বিলাক prepositions or rules বোৰ sentence arrangement কৰিব গলে হেবিলাক rules লাগিব error detection and correction কৰিব গলে হে rules বিলাকৰ বেসিসতে error detection and correction হ'ব ঠিক আছে সো হেখিনি টপিক আপোনালোকে কভাৰ কৰিবই লাগিব parts of speech যিখিনি rules আছে important rules গুটেখিনি জানিব লাগিব হেখিনি হৈ যোৱাৰ পিছত কথা থাকিল comprehension will be practice comprehension এই গুটে বস্তুটো this will be completely practice based জিমান comprehension জিমান passages পঢ়িব জিমান questions attempt কৰিব comprehensionৰ কাৰণে হিমান আপোনাৰ better হৈ গৈ থাকিব all right practice based comprehension জিমান পঢ়ি যাব হিমান better হৈ গৈ থাকিব আপোনাৰ understanding টো better হৈ গৈ থাকিব ঠিক আছে সো comprehensionৰ কাৰণে I suggest reading daily reading আপোনাক লাগিব reading daily basis ঠিক আছে আৰু don't read any other thing তাতে কৈছে ন book based তাৰ মানে try to read passages from book based try to read comprehension passages which are book based এটা দুটা তেনেকা পঢ়ক আৰু বাকি বেছি ফোকাস দিয়ক এই newspaper articles current affairs or articles পাতি try to read the articles যিকিটা আপোনাৰ নিউজত ডেইলি আহি আছে current affairs যিবিলাক আপোনাৰ brief articles যিবিলাক আহে right আজিকালি কিমান মোবাইল এপ্লিকেশন পাতিতে আমাৰ আদা 24/7 এৰ এপতে আপুনি কারেন্ট এফেয়ার্সৰ বহুত তথ্য পাই যাব সেই কারেন্ট এফেয়ার্সৰ আৰ্টিকেলস কেটা পঢ়ি চাও পঢ়ি পেলাই আপুনি তেতিয়া নিজেৰ আইডিয়া পাব যে মই পঢ়ি বুজিব পাৰিছো নাই বস্তুটো যদি বুজিব পাৰিছে আৰ্টিকেলটো কোৱেশ্চন যি নিদিওক আপুনি ডেফিনেটলি আনসাৰ কৰিব পাৰিব কোৱেশ্চন আনসাৰস বেলেগকে কম্প্ৰিহেনশন প্ৰেক্টিস নকৰিলেও আপুনি পাৰিব যদি বুজি নিজে পঢ়ি যদি গম পাইছে যে মই কমপ্লিটলি বুজি পাইছো 100% প্যাসেজটো বুজি পাইছো এটাও এনেকা বস্তু নাই ওয়াৰ্ডৰ মিনিং এটা নাই বা সেন্টেন্স এটাৰ কনটেক্সটটো নাই বা মেটাফৰিক্যাল মিনিংটো এনেকুৱা নহয় যে মই বুজি পোৱা নাই ঠিক আছে গুটেখিনি যদি বুজি পাইছে প্যাসেজটো ইউ উইল বি এবল টু আনসাৰ কোৱেশ্চনস ইন দ্য এক্সাম as well ঠিক আছে এই দুটা বস্তু আমাৰ গ্ৰামাৰ আৰু কম্প্ৰিহেনশন আমাৰ কলো vocabulary now this is the black sheep this is the tricky thing vocabulary কাৰণে আপুনি কেনেকৈ প্ৰিপেয়াৰ কৰিব vocabulary কোনো টিচাৰে আপোনাক vocabulary পঢ়াই দিব নোৱাৰে পঢ়াব পাৰিম নো ডাউট পঢ়াই দিব নোৱাৰে বুলি ক'লে ভুল হ'ব পঢ়াই দিব পাৰিম কিন্তু vocabulary আপোনাৰ যিমান গ্ৰাফটো আপোনাৰ গ্ৰামাৰ বা কম্প্ৰিহেনশনৰ গ্ৰাফটো যেনেকৈ মই আপোনাৰ গ্ৰামাৰৰ ক্লাছ লৈ পেলাই আপোনাৰ গ্ৰাফটো যদি 0 টো থাকে ন মই আপোনাৰ গ্ৰাফটো বঢ়াই দিব পাৰিম এনেকৈ through classes কিন্তু vocabulary মই আপোনাক vocabulary এক্সামৰ কাৰণে কৈছো এটো বস্তু দেই vocabulary মই আপোনাক এনে ক্লাছ লৈ থাকিলে আপোনাৰ vocabulary 0 ৰ পৰা ওপৰলৈ যাব নো ডাউট কিন্তু এক্সামত বা vocabulary এক্স্যাক্টলি কোন কেটা শব্দ আহিব এক্স্যাক্টলি কোনটো ইডিয়ম এন্ড ফ্ৰেজ এক্সামত আপোনাৰ কপালত আহি যায় কোনটো সেট অফ পেপাৰত কোনটো ওয়ার্ড ওয়ান ওয়ার্ড সাবস্টিটিউশন বা সিনোনিম এন্টোনিম আহি যায় হেতুটো একো গ্যাৰান্টি নাই মই আপোনাক এক্সামিনেশনৰ ভিউ পইণ্টৰ পৰা ইম্পৰ্টেন্ট ওয়াৰ্ডছ দিব পাৰিম ইম্পৰ্টেন্ট সিনোনিমস এন্টোনিমস ইডিয়মস এন্ড ফ্ৰেজেস ওয়ান ওয়ার্ড সাবস্টিটিউশনস ঠিক আছে ক্লাসেছত হেখিনিও কৰাম আপোনাৰ কপালত হেকিটাৰ ভিতৰত নাহি পেলাই কোনবা এটা কোৱেশ্চন কিবা বেলেগ আহি গল হে এটা কোৱেশ্চনত আপোনাৰ ৰখি গল আনসাৰটো আৰু হেতুৰ কাৰণে আপোনাৰ কাট অফটো নগল কথাটো কৈছো তেনেকুৱা এটা বহুত
আনপ্ৰেডিক্টেবল এটা নেচাৰ থাকে ভোকাবুলাৰী সেকশন আৰু হেতু কাৰণে ভোকাবুলাৰীত মই হাইলি ৰেকমেন্ড কৰো যে অকল মোৰ ক্লাसेছৰ ওপৰত ডিপেন্ড নকৰিব কোনো ষ্টুডেন্টক মই এটো কেতিয়াও কওঁ যে ভোকাবুলাৰীত অকল মোৰ ক্লাছেছৰ ওপৰত ডিপেন্ড কৰি ভোকাবুলাৰী পঢ়ক গ্ৰামাৰ কম্প্ৰিহেনশন মই ক'ব পাৰো যে গ্ৰামাৰ কম্প্ৰিহেনশন আপোনালোকে বাকি সব বাদ দি পেলাই মোৰ ক্লাছেছ কেইটা যদি কৰে আপোনালোকৰ কামত আহিব হেতু মই গ্যাৰান্টি এটা দি ক'ব পাৰো কিন্তু মই নিজে মিছা এটা কেলে কম ষ্টুডেন্টছক যে ভোকাবুলাৰীটো মোৰ লগত ক্লাছ কৰি পেলাই গুটেখিনি আপোনালোকৰ হৈ যাব কোনো ফেকাল্টিয়ে হেতু কৰি দিব নোৱাৰে কোনবা ফেকাল্টি যদি কয় ভোকাবুলাৰী অকল মোৰ লগত পঢ়ি হৈ যাব মই গ্যাৰান্টি দি আছো হেতু এটা এনেকুৱা কথা আৰু হেতু মানে প্ৰ্যাকটিক্যাল কথা নহয় কাৰণ ভোকাবুলাৰী এটা এনেকুৱা বস্তু আপুনি নিজে চাওক এটা অসমীয়া কথাই কৈছো অসমীয়াত আজি যদি মই 10টা শব্দ শিকি পেলাই আহো নতুন লাগে মোৰ মাতৃভাষাই হওক এই 10টা শব্দ যদি মই কতো ব্যৱহাৰ নকৰো এক মাহ দুই মাহ তিনি মাহ মই কতো যদি ইউজে নকৰো সেই 10টা শব্দ না কতে ইউজ হৈছে না লিখোতে ইউজ হৈছে মোৰ মনত থাকিব জানো সেই 10টা শব্দ আপোনাৰ মনত থাকিব জানো তেনেকে 10টা শব্দ যদি নতুনকৈ আপুনি শিকে কঠিন কঠিন শব্দ 10টা ডেফিনেটলি না থাকে কাৰণ আপুনি ইউজ যদি কৰিব লগিয়া হনে আপোনাক ডাইৰেক্টলি আপোনাৰ ব্ৰেইনটোৱে ক'ব যে এটো দৰকাৰ নাই এটো মন ৰাখিব এটো পাহৰি যাও That's how the brain works. So vocabulary আপোনাৰ পিনৰ পৰা নিজৰ পিনৰ পৰা বহুত এফৰ্ট লাগিব যে আপুনি ডেইলি you are trying to read at least 5 new words. পাঁচটা নতুন শব্দ আপুনি ডেইলি বেসিছত শিকক 5 new words ডেইলি আপুনি যদি শিকি আছে 5 new words or আপুনি don't just learn the word meaning to শিকিব ঠিকই আছে meaning to পঢ়িবই meaning or লগতে find at least 2 synonyms find at least 2 antonyms of the word বুজি পাইছে না 5 new words যদি শিকি আছে হে 5 new words or লগতে why don't you learn at least 2 idioms and phrases as well একেদিনাখন দুটা idioms and phrases দুটাই শিককচোন ডেইলি বেসত নিজৰ পিনৰ পৰা এফৰ্ট দি বাকি মই ক্লাছেছত কৰাম নিজৰ পিনৰ পৰা এফৰ্ট দি দুটা idioms and phrases শিকক পাঁচটা নতুনকৈ শব্দ শিকি পেলাই শব্দকেইটাৰ মিনিং সিনোনিম দুটা এন্টনিম দুটা উলিয়াই লওক ৰাইট এখিনি যদি কৰিব পাৰে ভোকাবুলাৰী আপোনাৰ বহুতখিনি ইমপ্ৰুভমেন্ট হ'ব আৰু আপুনি নিজে যেতিয়া আপুনি এংগেজ হ'ব ভোকাবুলাৰী শিকিবলৈ তেতিয়া আপোনাৰ ব্ৰেইনটোৱেও যিকেইটা শব্দ শিকে আপুনি যিকেইটা idioms and phrases শিকে গোটেইকেইটা মনত ৰাখিব চেষ্টা কৰিব যে ব্ৰেইনটো গম পাব যে এইটো বস্তু মই এফৰ্ট দিব লগা হৈছে মই ইউজ কৰিব বিচাৰি আছো সো এইটো মই লগা হ'ব ইনফৰমেশন মই ৰাখি থওঁ মনত ৰাখি থওঁ এক্সামত সেই মনত ৰাখি থোৱা ইনফৰমেশনখিনি বহুত কামত আহিব সো বস্তুটো এইটো যে ডেইলি বেসিছত ভোকাবুলাৰীত এখিনি বস্তু আপুনি নিজে কৰক ডেইলি প্যাসেজ তিনটা কই ডেইলি নিজে পঢ়ক 3 articles read daily basis আৰু ইয়াৰে ভিতৰত read at least 2 from current affairs ঠিক আছে দুটা articles from current affairs পঢ়িব all right and grammar foundational rules ঠিক আছে এখিনি daily basis গুটে rules বিলাক এদিনতে বহি গুটে চাব না লাগে এদিনতে বহি আজি adjectives adverbs noun pronouns সব চাইলম নহয় এদিনত এটা চাও adjectives কৰক এদিন আৰামসে বহি পেলাই এফালৰ পৰা ৰুলছ খিনি চাওক এদিন এডজেক্টিভছ কৰি নেক্সট দিনাখন আপুনি এডজেক্টিভছৰ ৰুলছ কেইটাৰ এপ্লিকেশনটো ভালকে চাওক যে আজি ৰুলছ যোৱাকালি ৰুলছ কেইটা পঢ়িছিলো আজি কোৱেশ্চনছ লৈছো প্ৰেক্টিছ সেট এটা লৈছো আৰু প্ৰেক্টিছ সেটত এডজেক্টিভছৰ এই কোৱেশ্চন হয় গোটেইবোৰ এডজেক্টিভছৰ কোৱেশ্চনবিলাক সলভ কৰিব ট্ৰাই কৰিছো যোৱাকালি যোনকেইটা ৰুলছ পঢ়িছো সেইকেইটা আজি এপ্লাই কৰি চাই আছো কোৱেশ্চনত কেনেকৈ আনসাৰত এপ্লাই হয় ঠিক আছে এনেকৈ প্ৰেক্টিছ কৰক আৰু এইটো বস্তুটো মই ক্লাছত কৰাই আছো সো ইউ ক্যান জয়েন মাই ক্লাसेस 5টা বজাত সন্ধিয়া এভৰি ইভিনিং 5 pm মানডে টু স্যাটাৰডে মোৰ ক্লাसेस থাকে আমাৰ এই চেনেলটোত আহি যাব পাৰে ইয়াতে মই ক্লাसेस লৈ আছো এইবিলাক বস্তু গ্ৰামাৰ কম্প্ৰিহেনশনৰ ক্লাसेस হৈ আছে সো এখিনি বস্তু যদি কৰে ইউ হ্যাভ আ গুড স্ট্ৰ্যাটেজি অন ইওর হ্যান্ডস ফৰ both tier 1 and tier 2 ইংলিশৰ কাৰণে ইয়াতকে বেছি আৰু বহুত কমপ্লিকেটেড স্ট্ৰ্যাটেজি একোই না লাগে এখিনি বস্তু ভালকৈ কৰক ভোকাবুলাৰীৰ কাৰণে ডেইলি 5টা নতুন শব্দ দুটা তিনটা idioms and phrases নিজৰ পিনৰ পৰা এফৰ্ট দি পেলাই along with synonyms and antonyms পঢ়ি চাওক আৰ্টিকেল তিনটা পঢ়ক ডেইলি বেসিছত বুজিব চেষ্টা কৰক আৰ্টিকেল যিমান পঢ়ি যদি শব্দ এটা বুজি পোৱা নাই হে বুজি নপ শব্দটোৱে আপোনাৰ হে পাঁচটা জুনকেটা শব্দ শিকিব আছে দিনটো তাৰে মাজত এটা শব্দ তাৰ পৰাই ওলাই যাব বুজি পাইছে ন সো তেনেকৈ আপুনি কানেক্ট কৰি লৈ পেলাই গুটেখিনি বস্তু কৰি গৈ থাকক আৰু গ্ৰামাৰ ফাউন্ডেশন ৰুলছ খিনি দুদিন কৈ এটা টপিক কৈ চাই গৈ থাকক লাহে ধীৰে আগবাঢ়ি গৈ থাকিব গ্ৰাফটো লাহে লাহে আপোনাৰ প্ৰগ্ৰেছটো আপুনি নিজে দেখা পাব আৰু ক্লাছেছৰ কাৰণে ডেফিনেটলি 5টা বজাত সন্ধিয়া ডেইলি মানডে টু স্যাটাৰডে মোক জয়েন কৰিব পাৰে সো এইখিনিয়ে কৰক আপোনাৰ এসএসসি সিজিএলৰ ডেফিনেটলি ইংলিশৰ প্ৰিপাৰেচন বহুত ভাল হ'ব আৰু ইউ উইল বি এবল টু ক্ৰ্যাক দ্য এক্সাম এজ ৱেল উইথ great success all right everyone I'll be seeing you in the classes until then take care aru video to jodi apnalokor kamot ahajen paise like koribo share koribo comment section jonabo je apnalokor kiba beleg jodi tips and tactics ase je apnaloke enekoi prepare korile apnalokor nijor personally besi subida jonok hoy teneko apnaloke strategies blako comment section jonabo pare right and yes subscribe koribo channel loge etialoke jodi subscribe korna ada 24/7 northeast ei channel tote apnaloke pai ase apnalokor sorkari sakori preparation babe the best classes and other important videos all right everyone take care I'll be seeing you in the classes bye bye